Welcome back to a new video. আজিৰ ভিডিঅ'টোত আমি আনবক্সিং কৰিম এযোৰ নাইকিৰ শ্বু কপি শ্বু ফ্লিপকাৰ্টৰ পৰা। ইয়াৰ MRP হ'ল 600। তো বলক জলদিছে ভিডিঅ'টো আৰম্ভ কৰোঁ। একদম সিম্পল সা প্যাকেট। ওহো মজা লাগিছে ইয়াত দেখি, কিন্তু কোৱালিটি কেনেকুৱা হয় চালে গম পোৱা হ'ব। যেহেতু কপি শ্বু হিচাপত ইমান বেয়াও নহয় আৰু লগতো ইমান পাৰফেক্ট নহয়। তলৰ যিটো মেটেৰিয়েল সেইটো দেখি লাগিছে যেন এবাৰ পিন্ধাৰ পিছতে মেটেৰিয়েলটো ডেমেজ হৈ যাব। প্ৰাইচৰ হিচাপত বস্তুটো ঠিকেই আছে, ৰেগুলাৰ ইউজৰ কাৰণে নহয় যেনিবা। তো আজি ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব। যদি কোনোবাই ফ্লিপকাৰ্টৰ পৰা নাইকৰ কপি শ্বু ল'ব বিচাৰে তেন্তে লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, তাৰ পৰা ল'ব পাৰে। চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। বাই বাই।